নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত FYUGP অৰ্থাৎ ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমৰ BSc থাৰ্ড ছেমিষ্টাৰৰ যিখন জুলজি মেজৰ আৰু মাইনৰ টেক্সটবুক ওলাইছে। টেক্সটবুকখনৰ বিষয়ে, লগতে ছিলেবাছখিনি, লগতে কণ্টেণ্টছখিনি আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন লিখি উলিয়াইছে আৰু কোনজন ৰাইটাৰে টেক্সটবুকখন লিখিছে, গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈ চাব আৰু যদি চেনেলটোত প্ৰথমবাৰৰ বাবে ভিডিঅ'বোৰ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত FYUGP অৰ্থাৎ ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমৰ BSc থাৰ্ড ছেমিষ্টাৰৰ জুলজি মেজৰ আৰু মাইনৰ টেক্সটবুকখনৰ বিষয়ে, লগতে ছিলেবাছখিনি, লগতে কণ্টেণ্টছখিনি আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন লিখি উলিয়াইছে, গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে, যিহেতু বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম চলি আছে আৰু ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমৰ এইখন BSc থাৰ্ড ছেমিষ্টাৰৰ জুলজি জেনেৰিক অথবা মেজৰ অথবা মাইনৰ টেক্সটবুক হয়। আৰু প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে মেজৰ আৰু মাইনৰৰ যিখন ছিলেবাছ আছে ছিলেবাছখন দেখুৱাই দিছোঁ। আৰু ছিলেবাছখনত লিখা আছে প্ৰিন্সিপাল অফ জেনেটিক্স আৰু এইখন থাৰ্ড ছেমিষ্টাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিসকল ষ্টুডেণ্টে বৰ্তমান থাৰ্ড ছেমিষ্টাৰ পাইছে তেওঁলোকৰ বাবে এইখন টেক্সটবুক হয়। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে ছিলেবাছখিনি দেখুৱাই দিছোঁ, ইয়াৰ লগতে কণ্টেণ্টছখিনি দেখুৱাই দিম আৰু ভিতৰৰ দুই এটা টপিকো আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিবলৈ যত্ন কৰিম। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে টেক্সটবুকখনৰ যিখন প্ৰিন্সিপাল অফ জেনেটিক্স আছে জেনেটিক্সখনৰ থাৰ্ড ছেমিষ্টাৰৰ FYUGP টেক্সটবুকখন দেখুৱাই দিলোঁ আৰু লগতে ছিলেবাছখিনি দেখুৱাই দিলোঁ আৰু কণ্টেণ্টছখিনি দেখুৱাই দিলোঁ। আৰু এইখন টেক্সটবুক হিচাপে লিখি উলিয়াইছে ডক্টৰ পল্লৱী গোস্বামী আৰু ডক্টৰ যাদৱ মণ্ডলে, এওঁলোক দুজনে লিখি উলিয়াইছে। গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিসকল ষ্টুডেণ্টে বৰ্তমান BSc থাৰ্ড ছেমিষ্টাৰ জুলজি মেজৰ অথবা মাইনৰ হিচাপে টেক্সটবুক ল'ম বুলি ভাবিছে তেওঁলোকে এইখন ল'ব প্ৰিন্সিপাল অফ জেনেটিক্স। আৰু এই কিতাপখন আপোনালোকে পাব গুৱাহাটীৰ পাণবজাৰত অৱস্থিত বিদ্যাঘৰলৈকে আহিলে আপোনালোকে এই কিতাপখন পাই যাব, অথবা তেওঁলোকৰ লগত আপোনালোকে কণ্টেক্ট কৰিও এই কিতাপখন ল'ব পাৰে। ডিছক্ৰিপশ্যনত তেওঁলোকৰ কণ্টেক্ট নাম্বাৰটো দি দিম, তেওঁলোকৰ লগত আপোনালোকে যোগাযোগ কৰিও কিতাপখন লৈ ল'ব পাৰিব। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত FYUGP অৰ্থাৎ ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমৰ NEP কোৰ্চৰ BSc থাৰ্ড ছেমিষ্টাৰৰ যিখন জুলজি মেজৰ অথবা মাইনৰ টেক্সটবুক ওলাইছে, টেক্সটবুকখনৰ বিষয়ে, লগতে ছিলেবাছখিনি, লগতে কণ্টেণ্টছখিনি আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন লিখি উলিয়াইছে আৰু কোন দুজন ৰাইটাৰে কিতাপখন লিখি উলিয়াইছে গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিলোঁ। আৰু এই কিতাপখন আপোনালোকে পাব গুৱাহাটীৰ পাণবজাৰত অৱস্থিত বিদ্যাঘৰলৈকে আহিলে আপোনালোকে এই কিতাপখন পাই যাব। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। পুনৰ এটি নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। আৰু আপোনালোকৰ বন্ধু বান্ধৱীবোৰৰ লগত যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে তেওঁলোকো এই ভিডিঅ'টোৰ পৰা উপকৃত হয়। ধন্যবাদ।